এফালে বিহুৰ জৰিয়তে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমখনক জিলিকাই তুলিব বিচাৰিছে চৰকাৰে গ্ৰিনিছ বুক অফ ৰেকৰ্ডত নাম লিখিব বিচাৰিছে চৰকাৰে বিহুৰ জৰিয়তে আৰু সেই একেটা সময়ত একাংশ শিল্পীয়ে অভিযোগ কৰিছে চৰকাৰৰ বিৰুদ্ধে যে চৰকাৰে ইতিমধ্যে ৰেকৰ্ড গঢ়া শিল্পীসকলক মৰ্যাদা দিব পৰা নাই বিক্ষোভ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে বহু শিল্পীৰ দ্বাৰা লৈ আহিছোঁ অবিস্তাৰে বিজেপি চৰকাৰে এবাৰ চেষ্টা চলাইছে বিহুৰ দ্বাৰা অভিলেখ সৃষ্টি কৰিবৰ বাবে বিহুৰ দ্বাৰা এক ইতিহাস ৰচনা কৰিব বিচাৰিছে বৰ্তমানৰ চৰকাৰখনে আনফালে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত জিলিকি উঠা শিল্পীক মৰ্যাদা দিয়া নাই এই চৰকাৰখনে পকেটৰ ধন ভাঙি বিভিন্ন অঞ্চলত উজ্বলি উঠিছিল বহুকেইগৰাকী শিল্পী যি শিল্পীয়ে অসমৰ ইতিহাস সমগ্ৰ বিশ্ববাসীক জনাবলৈ সক্ষম হৈছিল গিনিছ ৰেকৰ্ড গঢ়া শিল্পীকো মৰ্যাদা নিদিলে হেনো চৰকাৰ বিহুক লৈ অভিলেখ সৃষ্টিৰ চেষ্টাৰ সময়তে তীব্ৰ অসন্তুষ্টি অসমৰ একাংশ শিল্পীৰ পূৰ্বৰ অভিলেখ সৃষ্টিকাৰীয়ে চৰকাৰক কৰিছে প্ৰশ্ন বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে পূৰ্বতে অভিলেখ সৃষ্টি কৰা বহু শিল্পীয়ে অভিলেখ সৃষ্টিকাৰীসকলৰ যদি প্ৰমাণ পত্ৰৰ মৰ্যাদাই নাই তেন্তে অভিলেখৰ পৰা কি লাভ এয়া এক ডাঙৰ প্ৰশ্ন অভিলেখ সৃষ্টিকাৰীসকলক চৰকাৰে দমন কৰি ৰখাৰ চেষ্টা চলোৱা বুলিও এক অভিযোগ উত্থাপন কৰা হৈছে দদকীয়া দাবীৰে চৰকাৰৰ বিৰুদ্ধে ক্ষোভ ব্যক্ত কৰিছে পূৰ্বৰ অভিলেখকাৰীসকলে গুৱাহাটীত সংবাদমেল পাতি ক্ষোভ ব্যক্ত কৰিলে অল আছাম ৰেকৰ্ড হোল্ডাৰ এছ'চিয়েশ্যনে তেওঁলোকে ক'লে যে আমিও বিভিন্ন সময়ত চেষ্টা চলাইছিলোঁ অসমখনক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে কিন্তু বিজেপি চৰকাৰে এইবাৰ বিহুৰ দ্বাৰা অসমক প্ৰতিষ্ঠা কৰিব বিচাৰিছে তাত আমাৰ কোনো আপত্তি নাই বিহুৰ জৰিয়তে গিনিছ বুকত নাম ৰচনা কৰিব বিচাৰিছে তাতো আমাৰ কোনো আপত্তি নাই কিন্তু ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যিসকল শিল্পী জিলিকি উঠিল যিসকলৰ চাৰ্টিফিকেট বা যিসকলৰ প্ৰমাণ পত্ৰক আজি পৰ্যন্ত চৰকাৰে মৰ্যাদা দিব নোৱাৰিলে তেনেসকল শিল্পীক চৰকাৰে প্ৰকৃততে কিয় দমন কৰিব বিচাৰিছে এক সংবাদমেলৰ আয়োজন কৰা হ'ল এইসকল শিল্পীৰ দ্বাৰা আৰু এই শিল্পীসকলে প্ৰশ্ন উত্থাপন কৰিছে যে পূৰ্বতে যিসকল শিল্পীয়ে অভিলেখ সৃষ্টি কৰিলে তেওঁলোকৰ প্ৰমাণ পত্ৰ কোনো মৰ্যাদাই নাই তেওঁলোকৰ শিল্পৰ তেওঁলোকৰ প্ৰতিভাৰ তেওঁলোকৰ যি অভিজ্ঞতা বা তেওঁলোকৰ অৱদানৰ কোনো সীমা বা তেওঁলোকৰ প্ৰতিভাৰ কোনো মূল্যাংকন কৰা নহ'ব নেকি অল আছাম ৰেকৰ্ড হোল্ডাৰ এছ'চিয়েশ্যনে এখন সংবাদমেল পাতি এই প্ৰশ্ন উত্থাপন কৰে